Hajur Kedar Mondirot Bihutto Kwapanir Hamoisa, Pokurir, Oporiskar Pani Heon Kuribolaka Huse, Puruhit, Arutir Tajatriye, Mondiror, Bogu Tuer Kuribolaka Huse, Oporiskar Panire, Purisella Habitir Berute, Grutoni Dear, Obichukutabit Huse, Bihutto Kwapanir Bebasta Kuribulu, Sorker Lui Aban, Kortibrikar. ये खंडरबाट दीपांकर मचुमदारर एक प्रतिवेदन আছে আগ্রহাইছো এতুবি বিশুদ্ধ খোৱা পানীৰ বাবে জিয়াত হগিছে তীৰ্থযাত্ৰীসকলে হাজুক পঞ্চতীৰ্থ বুলি সকলোৱে জানে কিন্তু হাজুৰ পঞ্চতীৰ্থৰ যি সমূহ তীৰ্থস্থান আছে সেই তীৰ্থস্থানসমূহৰ কেদাৰ মন্দিৰত বৰ্তমান বিশুদ্ধ এতুবি বিশুদ্ধ খোৱা পানীৰ অভাৱ কৰিছে যাৰ বাবে জিয়াত হগিছে এবাৰ দৃশ্যটো দেখুৱাই লৈছো এয়া হাজুৰ কেদাৰ মন্দিৰত থকা যি খোৱা পানীৰ ব্যৱস্থা থাকিব লাগে খোৱা পানীৰ এটো এটা ব্যৱস্থা কৰা যদি আছিল কিন্তু বিগত কিছু দিন ধৰি কোনো ধৰণৰ খোৱা পানী নহোৱাত সকলোৱে এতিয়া এক সমস্যাত পৰিছে ইয়া এবাৰ মই দেখুৱাই দিছো যে এটো টেপ খুলি দিছো কিন্তু ইয়াতে কোনো ধৰণৰ ইয়াৰ পৰা পানী ওলোৱা নাই হাজুৰ যিকেইটা মন্দিৰ আছে যিসমূহ মন্দিৰ আছে পঞ্চলিত সেই মন্দিৰসমূহত মন্দিৰসমূহত ভোগ দিয়া হয় আৰু ভোগ বিশেষকৈ এই ভোগত চাউল দাইল এইসমূহ দিয়াৰ পিছত ভাত দাইল ইয়াতে যিসকল ভক্ত আহে তেওঁলোকক এই ভোগসমূহ ইয়াতে তেওঁলোকৰ মাজত বিতৰণ কৰা হয় কিন্তু এই বিতৰণ কৰাৰ পাছত যে তেওঁলোকক এটুবি খোৱা পানীৰ দৰকাৰ হয় বা ই যি ইয়াতে ভোগ বনায় ভোগ ৰন্ধাৰ সময়ত পানীৰ দৰকাৰ হয় কিন্তু সেই পানী বৰ্তমান অভাৱ হোৱাত কেদাৰ মন্দিৰত যি এটা পুখুৰী আছে সেই পুখুৰীৰ পৰা পানী আনি পেলাই অতি লেতেৰা অপৰিষ্কাৰ পানী আনি ইয়াতে ভোগ বনোৱা হৈছে আৰু সেই ভোগ ইয়াতে যিসমূহ তীৰ্থযাত্ৰী আহে তেওঁলোকৰ মাজত বিতৰণ কৰা হৈছে সঁচাকৈ এক দুখ লগা খবৰ কাৰণ বিশুদ্ধ খোৱা পানীৰ পৰিৱৰ্তে অতি লেতেৰা দুৰ্গন্ধময় খোৱা পানী তীৰ্থযাত্ৰীসকলৰ সেই পানীৰে ভোগ বনাই তেওঁলোকৰ মাজত ভোগ বিতৰণ কৰাইছে আৰু সেই মহাভোগ তেওঁলোকে ভোগ হিচাপত গ্ৰহণ কৰিবলগীয়া হৈছে তীৰ্থযাত্ৰীসকলে তেওঁলোকে বিভিন্নজনে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আমি জানিব বিচাৰিম যে আপুনি মন্দিৰৰ লগত জড়িত কেইদিন ধৰি ইয়াতে পানী নাই পানী বিগত তিনিমাহমানৰ পৰাই চেগাচুৰাকৈ পানীৰ সমস্যাটো হৈ আছে মানে কি মানে আমাৰ যি পঞ্চতীৰ্থ কমিটি যিখন আছে তেখেতসকলক জনোৱা হৈছে আৰু তেখেতসকলেও মানে পানীৰ লগত মানে যি চৰকাৰী বিভাগ জড়িত আছে তেখেতসকলৰ লগত বাৰ বাৰ মানে কি সম্পৰ্ক কৰিছে কিন্তু তাৰ পিছতো চৰকাৰী বিভাগে মানে হেমাহি কৰা যেন অনুমান হয় বৰ্তমান কেইদিনৰ পৰা একেবাৰে পানী নোহোৱা অৱস্থা হৈছে মোটামুটি 15 দিন বিগত 15 দিন ধৰি এটিপিও বিশুদ্ধ খোৱা পানী নাই কেদাৰ মন্দিৰ প্ৰাংগণত আৰু কেদাৰ মন্দিৰ চৌহদত এইসকল লোক উপস্থিত আছে যে আপোনালোক ক'ৰ পৰা আহিছে যে এতিয়া খোৱা পানী নাই যাৰ বাবে সকলোৱে আজি একেমুখে ক'বলৈ ওলাইছে কি ক'ব আপুনি আমি চকৰাইদাৰ পৰা আহিছোঁ আহি ইয়াত পানী খাবলৈ ইচ্ছা নাই আৰু পানী নাই পুখুৰীৰ পানীৰে আমি খাদ্য বনাইছোঁ সেই খাদ্য আমি খাব লগাত পৰিছোঁ চৰকাৰৰ এই হেমাহিৰ কাৰণে আমি বৰ দুখিত পাইছোঁ আৰু বহু বাহিৰৰ মানুহ তামোলপুৰ ৰঙীয়া বহু ধৰণৰ মানুহ ইয়াতে জাতি আহি আছে তেওঁলোকে পানী এটুপি খাব পৰা নাই কিনা পানীহে ব্যৱহাৰ হৈ আছে আপুনি আপুনি কি ক'ব হয় নমস্কাৰ মই আপোনালোকৰ চেনেলত ইয়াকে ক'ব বিচাৰিম যে একবিংশ শতিকাত আজি হাজো পুণ্যতীৰ্থ কেদাৰ মন্দিৰত এই যে পানীৰ যি পুতলক অৱস্থা এইটোৰ কাৰণে আচলতে আমি খুব লজ্জিত আমি মানে আমাৰ অসমবাসী বুলিয়ে ক'ব লাগিব যে এই জেগাত আজি হাজোৰ যিটো আমাৰ পাব্লিক হেলথৰ যিটো মানে কৰ্মীৰ কাৰণে যিটো অৱস্থা হৈছে কিবা বেজীটি হ'ব পাৰে কিন্তু বেজীটিটো তাৰ মাৰাটো দায়িত্বটো কাৰ পাব্লিক হেলথৰ নিশ্চয় কৰ্মীসকলৰ তাৰ লগত চৰকাৰে নিশ্চয় কথাটো গম পাইছে আমাৰ পাব্লিক হেলথৰ যিটো অফিচাৰ আছে তেওঁ এই বিষয়লৈ কি কয় আপোনালোকে সেইটো অলপ জানিলে ভাল হ'ব আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰা